মাগুর মাছৰ খৰিকা দি পিটিকা ৰেচিপি খাবলৈ খুবেই টেষ্টি হ'ব মোৰ ভিডিঅ'টো হেখলকে চাব আকচোন ভিডিঅ'টি মাজলৈ যাওঁ চেপাত মাগুৰ মাছ লাগিছে তিনিটা মাগুৰ মাছ আমি এনেকে চেপাত লগাই মাছ খাওঁ চাব এতিয়া লাগি আছে হালধি লৈছোঁ নিমখ লৈছোঁ আৰু মাগুৰ মাছ দুটা চফা কৰি ল'লোঁ ঠিক কৰি ল'লোঁ মাছ দুটা চিলাই ল'লোঁ খৰিকাত চৌকাত জুই জ্বলোৱা নাই গেছতে পুৰি লৈছোঁ প্ৰিয় দৰ্শক এনেকৈ খৰিকা দি খাইছেনে গেছত যদি খোৱা নাই খাবলৈ চেষ্টা কৰিব গেছতো এনেকৈ খৰিকা দি মাছ খাব পাৰি মোৰ ভিডিঅ'টি যদি আপুনি প্ৰথমবাৰ চাইছে লাইক এটা কৰি দিব আৰু ফ্ৰেণ্ডবিলাকলৈ শ্বেয়াৰ কৰিব নিজৰ ৰিলেটিভবিলাকলৈ শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব ওচৰত থকা বেলটো চুই দিব তেতিয়াহে মোৰ নতুন নতুন ৰেচিপিবোৰ পাব চৌকাত দিলে বেছি ভাল হয় খৰিৰ জুইখিনিৰ নিচিনা কঠোৰ হ'ব গেছত মাছখিনি পুৰি হৈ গ'ল গেছটো অফ কৰি দিছোঁ কি ধুনীয়াকৈ সিজিলে এতিয়া মাছৰ পিটিকা বনাই খাম জলকীয়াৰ গুড়ি লৈছোঁ আৰু নিমখ লৈছোঁ পিটিকা বনাম এতিয়া
পিয়াজ এটা কাটিছো সৰু সৰুকে নিমখ নিদিলে হয় খৰিকা দিয়াৰ আগতে নিমখ হানি লৈছিলো জলকীয়া গুড়িখিনি মিলাই লৈছো আৰু ফ্ৰেণ্ডবিলাকলৈ শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্রাইব কৰিব ওচৰত থকা বেলটো চুই দিব তেতিয়াহে মোৰ নতুন নতুন ৰেচিপিবোৰ পাব মোৰ ভিডিঅ'টি চোৱাৰ বাবে অশেষ ধন্যবাদ থাকিল আকৌ লগ পাম আকৌ এটা নতুন ৰেচিপি লৈ তেতিয়ালৈকে সকলোৱে কুশলে থাকক বাই বাই